ফলে বৰপেটা জিলাত 144 ধাৰা জাৰি কৰা হৈছে। জিলা উপায়ুক্ত তেজ প্ৰসাদ ভূষালে জাৰি কৰিছে নিৰ্দেশনা। প্ৰতিবাদ সভা শোভাযাত্ৰা নিষেধাজ্ঞা জাৰি কৰা হৈছে। একেলগে 5 জনতকৈ অধিক লোকৰ সমাগমতো নিষেধাজ্ঞা। যিকোনো সংগঠনৰ আন্দোলন কাৰ্যসূচীতো নিষেধাজ্ঞা আৰোপ কৰা হৈছে। 144 ধাৰা ভংগ কৰাসকলৰ বিৰুদ্ধে লোৱা হ'ব শাস্তিমূলক ব্যৱস্থা। পুনৰ জনাইছো যে বৰপেটা জিলাত 144 ধাৰা জাৰি। জিলা উপায়ুক্ত তেজ প্ৰসাদ ভূষালে জাৰি কৰিছে নিৰ্দেশনা। সভাত প্ৰতিবাদী সভা বা সভা শোভাযাত্ৰাত নিষেধাজ্ঞা জাৰি কৰা হৈছে। লগতে একেলগে 5 জনতকৈ অধিক লোকৰ সমাগমতো নিষেধাজ্ঞা আৰোপ কৰা হৈছে। যিকোনো সংগঠনৰ আন্দোলন কাৰ্যসূচীত নিষেধাজ্ঞা। 144 ধাৰা ভংগ কৰাসকলৰ বিৰুদ্ধে লোৱা হ'ব শাস্তিমূলক ব্যৱস্থা। বোকাজানৰ খটখটিত যাত্ৰীবাহী বাছৰ পৰা গাঞ্জা জব্দ। খটখটি আৰক্ষী থানাৰ সমীপত 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত তালাচী চলাই ডিমাপুৰৰ পৰা গোলাঘাট অভিমুখী এখন যাত্ৰীবাহী বাছৰ পৰা 5 কেজি গাঞ্জা উদ্ধাৰ, লগতে এটা গাঞ্জা সৰবৰাহকাৰী আটক কৰা হৈছে। জব্দ কৰা গাঞ্জাখিনিৰ আন্তঃৰাষ্ট্ৰীয় বজাৰ মূল্য প্ৰায় 50,000 টকা। ধৃত গাঞ্জা সৰবৰাহকাৰীটো গোলাঘাট জিলাৰ বৰপথাৰ থানাৰ অন্তৰ্গত মাটিখোলা শিঙিমাৰী গাঁৱৰ পুনাকণ শইকীয়া বুলি জানিব পৰা গৈছে। তিনিচুকীয়া জিলাৰ পেঙেৰী নিশা মাৰ্ঘেৰিটাৰ মহকুমাৰ আৰক্ষীয়ে পেঙেৰীৰ ৰাজপথত অভিযান চলাই জব্দ কৰিছে বৃহৎ পৰিমাণৰ অৰুণাচলী সুৰা। অৰুণাচলৰ পৰা পেঙেৰীৰ অম্বিকা পথলৈ 3খন বাহনেৰে সুৰাখিনি লৈ আহি থকাৰ অৱস্থাতে পেঙেৰীৰ বনাঞ্চলৰ মাজত আৰক্ষীয়ে সুৰাৰ 97 কাৰ্টনৰ লগতে বাহনকেইখন জব্দ কৰিছে। লগতে সুৰা সৰবৰাহ কৰা 5 জন লোকক আটক কৰিছে আৰক্ষীয়ে। আটক টনি নেয়াৰ, মিণ্টু নেয়াৰ, ৰূপন গুৰুং, পাপু গগৈ আৰু চিবু নেয়াৰ। বৰপেটা জিলাৰ সৰভোগত এক ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত হৈছে 2 জন। নিয়মীয়া বাৰ্তা বাতৰি কাকত কঢ়িয়াই অনা মহেন্দ্ৰ পিকআপ বাহনখন দুৰ্ঘটনাত পতিত হয়। সৰভোগৰ বইনপৰি সত্ৰৰ কাষৰ ডিভাইডাৰৰ মাজত থকা এটা গাঁতত নিয়ন্ত্ৰণ হেৰুৱাই সোমাই যায় বাহনখন। দুৰ্ঘটনাটো ঠিৰাতে 2 জনকৈ লোক নিহত হোৱাৰ লগতে 1 জন গুৰুতৰভাৱে আহত হয়। আহত হিতেশ বৰ্মনক BMCHত ভৰ্তি কৰোৱা হৈছে। Oh,